অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি আৰু বৰ্তমান ভাৰতীয় জনতা পাৰ্টিৰ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী চন্দ্ৰমোহন পাটোৱাৰী এজন মিছলীয়া আৰু আদৰ্শহীন ব্যক্তি। এই অভিযোগ অসম গণ পৰিষদৰ দলটোৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এখন সংবাদমেলত অগপৰ জ্যেষ্ঠ নেতা দুৰ্গাদাস বড়ো আৰু ডাক্তৰ কমলা কলিতাই সদৰি কৰে। চন্দ্ৰমোহনে নিজৰ সংকীৰ্ণ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। তেওঁলোকে অভিযোগ কৰে চন্দ্ৰমোহন পাটোৱাৰী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতা হৈ থাকোঁতে তেওঁক সংগঠনটোৰ পৰা বহিষ্কাৰ কৰা হৈছিল। লগতে চন্দ্ৰমোহনে এইবাৰৰ সৈতে দ্বিতীয়বাৰৰ বাবে দলত্যাগ কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি ৰাজনাথ সিঙৰ ওচৰত শ্ৰীপাটোৱাৰীয়ে আঁঠু লৈছে বুলি কটাক্ষ কৰি শ্ৰীবড়োৱে কয়, নীতিহীন আদৰ্শহীনভাৱে সৰ্বভাৰতীয় ৰাজনৈতিক দলত আঞ্চলিকতাবাদ তেখেতে দেখা পালে। দিল্লীত নাভূত নাশ্ৰুতকৈ পাটোৱাৰী ডাঙৰীয়াই ৰাজনাথ সিঙক সন্মুখত আঁঠু কাঢ়িলে। বিজেপিৰ লগত নিৰ্বাচনী মিত্ৰতাৰ বাবে অগপ দলে অতুল বৰা আৰু কেশৱ মহন্তকে দায়িত্ব দিছিল, শ্ৰী পাটোৱাৰীক নহয়। তেওঁ নিঃস্বাৰ্থত দিল্লীত বাহৰ পাতি আছিল। দলটোৰ প্ৰাক্তন সভাপতিজনে অগপক শক্তিহীন কৰিছিল আৰু দলটোৰ ৰাজনৈতিক সমাধি খান্দিছিল বুলি অভিযোগ কৰি শ্ৰীবড়োৱে কয়, পাটোৱাৰী ডাঙৰীয়াই দলটোক সমাধি দিয়াৰ এক পৰিকল্পনা কৰিছিল, এটা গাঁত খান্দিছিল সমাধিৰ কাৰণে। কৌশলগতভাৱে একমাত্ৰ পাটোৱাৰী ডাঙৰীয়া নিজে যিটো ছিটত নিৰ্বাচন খেলিব বৰপেটাত, বিজেপিৰ লগত এক লগ লাগিলে মই নিৰ্বাচন খেলিম, বিজেপিৰ লগত লগ নালাগিলে মই নিৰ্বাচন নেখেলোঁ, এনেকুৱা এটা এসময়ত দলৰ মুৰব্বী হৈ থকা মানুহৰ মন্তব্য হ'ব নালাগিছিল। আৰু তেনেকুৱাকৈয়ে দীঘলীয়া দিন দিল্লীত প্ৰায় মাহকে মাহ তেওঁ নিজে থাকি লৈ দলটোক হল ঠেকত পেলোৱা গভীৰ ষড়যন্ত্ৰ কৰিছিল, আৰু সেই ষড়যন্ত্ৰ তেওঁৰ বক্তব্যৰ পৰা লাহে লাহে ওলাই পৰিছে। সংবাদমেলত শ্ৰীবড়োৱে বিজেপিক সমালোচনা কৰি কয়, ৰাষ্ট্ৰীয় দলটোৱে অসম চুক্তি নামানে, লগতে গেৰুৱা দলটোৱে বিদেশীক হিন্দু মুছলমান বুলি ভাগ ভাগ কৰে। আনহাতে বিজেপিয়ে অসমৰ মাটি বাংলাদেশক গতোৱাৰ পক্ষতহে আছে। একেখন সংবাদমেলত দলটোৰ অন্য এজন জ্যেষ্ঠ নেতা ডাক্তৰ কমলা কলিতাই চন্দ্ৰমোহন পাটোৱাৰীক বিশ্বাসঘাতক আখ্যা দি কয়, চন্দ্ৰমোহন পাটোৱাৰী আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদৰ এজন বিশ্বাসঘাতক, এইকাৰণে যে এদিন এসময়ত উদাত্ত কণ্ঠে তেতু ফালি আঞ্চলিকতাবাদৰ সপক্ষে কোৱা সেই চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি আঞ্চলিকতাবাদক জলাঞ্জলি দি সৰ্বভাৰতীয় ৰাজনৈতিক দলত তেওঁ নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে যে গৈছে সেই কথাটো প্ৰমাণ কৰিছে। মই তেওঁক প্ৰশ্ন কৰিব বিচাৰোঁ যে যি চন্দ্ৰমোহন পাটোৱাৰীয়ে নেতৃত্বত হাজাৰ হাজাৰজন লোক শ্বহীদ হৈছিল, আজি সেই শ্বহীদসকলৰ কথা তেওঁ স্মৰণ কৰিব সলনি শ্বহীদসকলৰ কথা পাহৰি তেওঁ আজি ৰাজনাথ সিঙৰ আজি ভৰিত ধৰি তেওঁ নিজৰ ৰাজনৈতিক কেৰিয়াৰ তৈয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিছে। মই আজি অসমীয়া স্বাভিমানক, অসমীয়া মানুহৰ যিটো স্বাভিমান, সেই স্বাভিমানক তেওঁ কুঠাৰাঘাত কৰিছে আৰু অসমীয়া মানুহৰ স্বাভিমানক আঘাত হানিছে। মই এই কথাটোও ক'ব বিচাৰোঁ যে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই যিখিনি কথা কৈছে যে তেওঁ হেনো বিজেপিৰ লগত অসম গণ পৰিষদৰ এলায়েন্স কৰাৰ কাৰণেহে আজি ইমান বছৰে ইমান মাহে তাত দিল্লীত বাহৰ পাতি আছিল, সেই কথা তেওঁ গোকাত মিছা কথা। তেওঁ আচলতে ইমান দিনে দিল্লীত বাহৰ পাতি আছিল তেওঁৰ সংস্থাপনৰ লেখীয়া কিবা এটা সংস্থাপন পোৱাৰ কাৰণে। চন্দ্ৰমোহন পাটোৱাৰী কথাই এই কথাটো বুজায় যে নিজৰ পৰিয়ালৰ সদস্য ভাতৃৰ কাৰণে কইনা চাবলৈ গৈ নিজেই বিয়া কৰোৱাৰ নিচিনা চন্দ্ৰমোহন পাটোৱাৰীৰ কাৰ্যই প্ৰমাণ কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।